ইজৰাইল আৰু হামাছৰ যুদ্ধক লৈ মিজোৰাম নিৰ্বাচনত বিপদত পৰিছে কংগ্ৰেছ। কিন্তু কেনেকৈ ইজৰাইল আৰু হামাছৰ যুদ্ধৰ লগত মিজোৰাম নিৰ্বাচনৰ সম্পৰ্কই বাকী? কি কাৰণে বিপদত পৰিছে কংগ্ৰেছ দলটো? ইজৰাইল আৰু হামাছৰ যুদ্ধত বিশেষকৈ পেলেষ্টাইনক প্ৰচণ্ড সমৰ্থন জনাইছিল কংগ্ৰেছে। অৰ্থাৎ ইজৰাইল আৰু হামাছৰ যুদ্ধ আৰম্ভ হোৱাৰ পিছতে ততাতৈয়াকৈ সংবাদমেল পাতি কংগ্ৰেছ নেতৃত্বই ঘোষণা কৰিছিল যে তেওঁলোকে পেলেষ্টাইনৰ যি কজ, সেই কজৰ লগত আছে। কিন্তু ইজৰাইলক আক্ৰমণ কৰাৰ ক্ষেত্ৰত, হামাছে ইজৰাইলক আক্ৰমণ কৰাৰ ক্ষেত্ৰত কোনো ধৰণৰ প্ৰতিক্ৰিয়া প্ৰকাশ নকৰিলে কংগ্ৰেছ দলৰ নেতৃত্ব, যাৰ ফলত ক্ষুব্ধ হৈ পৰিল মিজোৰামৰ জনতা। কংগ্ৰেছ দলৰ নেতৃত্বই ইজৰাইল আৰু হামাছৰ যুদ্ধত পেলেষ্টাইনক সমৰ্থন আগবঢ়োৱাৰ পিছত মিজোৰামত প্ৰতিক্ৰিয়া স্বাভাৱিক ৰূপত হৈছে। 7 নৱেম্বৰত আছে মিজোৰামৰ ভোটগ্ৰহণ। আনহাতে ইজৰাইলত 12টা জনগোষ্ঠীৰ ভিতৰত 10টা জনগোষ্ঠী লষ্ট ট্ৰাইব হিচাপে পৰিচিত। সেই 10টা লষ্ট ট্ৰাইবৰ অন্যতম হ'ল বেনেই মেনেচা। এই বেনেই মেনেচাৰ উত্তৰাধিকাৰী আছে মিজোৰাম। বেনেই মেনেচা অৰ্থাৎ ইজৰাইলৰ এই জনগোষ্ঠীটোৰ যি উত্তৰাধিকাৰী মিজোৰামত আছে, সেইবাবে মিজোৰামৰ এই লোকসকলে ইজৰাইলৰ সৈতে আত্মিক সম্পৰ্ক। মিজোৰামৰ এই লষ্ট ট্ৰাইব থকা, অৰ্থাৎ যি ট্ৰাইবটো অৰ্থাৎ জনগোষ্ঠীটো আছে, সেইবাবে মিজোৰামৰ যি জনগোষ্ঠীয় লোকসকল, তেওঁলোকে নিজকে ইজৰাইলৰ অতি ওচৰ চপা বুলি জ্ঞান কৰে। যিহেতু ইজৰাইল আৰু হামাছৰ যুদ্ধত পেলেষ্টাইনৰ প্ৰতি, অৰ্থাৎ হামাছৰ যি ওচৰ, অৰ্থাৎ হামাছৰ যি নিকট, সেয়া হ'ল পেলেষ্টাইন। সেই পেলেষ্টাইনৰ প্ৰতি যেতিয়া কংগ্ৰেছে সমৰ্থন আগবঢ়ালে, তেতিয়াই মিজোৰামৰ এই লোকসকল ক্ষুব্ধ হৈ পৰিল। আৰু সেই কথাটোকে বিজেপি নেতা, অসমৰ বিজেপি নেতা ডাক্তৰ নমল মমিনে সেই কথা প্ৰচণ্ডভাৱে প্ৰকাশ কৰিলে যে কংগ্ৰেছে হামাছক সমৰ্থন জনোৱাৰ লগে লগে মিজোৰামত কংগ্ৰেছ দল বিধ্বস্ত হৈ পৰিল। হামাছক ছাপোৰ্ট কৰাৰ কাৰণে মিজোৰামত ৰাইজ ক্ষুধিত হৈছে কংগ্ৰেছৰ প্ৰতি। আৰু যিহেতু মিজোসকলে তেখেতসকলে ক্লেইম কৰে, তেখেতসকলে এটা লষ্ট ট্ৰাইব অফ ইজৰাইল, মানে ইহুদি, গতিকে সেইটোৰ লগত যদি কম্পেয়াৰ কৰা যায়, মিজোসকল ক্ষুণ্ণ হৈছে কংগ্ৰেছৰ ওপৰত। ডাক্তৰ নমল মমিনৰ দাবী যে ইজৰাইল আৰু হামাছৰ যুদ্ধত পেলেষ্টাইনক সমৰ্থন দিয়াৰ বাবে মিজোৰাম নিৰ্বাচনত হল ঠেকত পৰিব কংগ্ৰেছ। এই যে বেনেই মেনেচা, ইজৰাইলৰ লষ্ট ট্ৰাইব, এই বেনেই মেনেচা কি, কেনেদৰে ইজৰাইলৰ পৰা আহি বেনেই মেনেচাৰ এই লষ্ট ট্ৰাইবটো মিজোৰাম পালেহি, কোনটো বাটেৰে আহিল? বেনেই মেনেচাৰ কথা জানিবলৈ হ'লে আমি আজিৰ পৰা 4000 বছৰ আগলৈ যাব লাগিব। আজিৰ পৰা প্ৰায় 4000 বছৰ পূৰ্বে ইজৰাইলত এখন ৰাষ্ট্ৰ আছিল, ইজৰাইল নামৰ এখন ডাঙৰ ৰাষ্ট্ৰ আছিল। সেই ইজৰাইলত যি মোজেছ, এই 12টা জনগোষ্ঠীৰ যি পূৰ্বপুৰুষ মোজেছ বুলি কোৱা হয়, অৰ্থাৎ আব্ৰাহামৰ পুত্ৰ হ'ল মোজেছ, মোজেছৰ পৰাই এই 12টা ট্ৰাইব, অৰ্থাৎ ইজৰাইলী ট্ৰাইব, অৰ্থাৎ ইজৰাইলৰ যি জনগোষ্ঠী, তাৰ সৃষ্টি হৈছিল বুলি কথিত আছে। অৰ্থাৎ এই 4000 বছৰ পূৰ্বে যেতিয়া ইজৰাইলখনক এছিৰিয়াই আক্ৰমণ কৰিছিল, তেতিয়া তাক দাসত্বত পৰিণত হৈ গৈছিল ইজৰাইলৰ এই 12টা জনগোষ্ঠীয় লোকসকল। এটাৰ পিছত এটা আক্ৰমণ হোৱাৰ পিছত প্ৰায় 2500 বছৰ পূৰ্বে ইজৰাইলৰ এই 10টা জনগোষ্ঠীৰ লোক পৃথিৱীৰ বিভিন্ন স্থাইলৈ আঁতৰি যায়। যেতিয়া নিজৰ ৰাষ্ট্ৰ হেৰুৱাই পেলাইছিল, তেতিয়া সেই জনগোষ্ঠীয় লোকসকল, সেই জনগোষ্ঠীৰ লোকসকল বিভিন্ন ঠাইলৈ আঁতৰি যাবলৈ আৰম্ভ কৰিছিল। তাৰ ভিতৰত সেই 10টা ট্ৰাইবৰ অন্যতম বেনেই মেনেচা, সেই বেনেই মেনেচা যি ট্ৰাইব, সেই জনগোষ্ঠী ইজৰাইলৰ পৰা চিল্ক ৰুট হৈ চীনত প্ৰৱেশ কৰে। চীনৰ পৰা মংগোলীয়, থাইলেণ্ড, লাওছ, কম্বোডিয়া এই দেশসমূহলৈ অগ্ৰসৰ হয়। তাৰ পৰা ক্ৰমাগতভাৱে ম্যানমাৰলৈ আহে, তেতিয়া ব্ৰহ্মদেশ।
আৰু সেই ব্ৰহ্মদেশ অথবা এতিয়াৰ ম্যানমাৰৰ পৰা মিজোৰামত প্ৰৱেশ কৰে এই বেনেই মেনেছাৰ উত্তৰাধিকাৰীসকল। জানিলে আচৰিত লাগে যে মিজোৰামত এতিয়াও এই বেনেই মেনেছাৰ জনগোষ্ঠীয় লোকসকল আছে। 2000 চনত এই বেনেই মেনেছাৰ উত্তৰাধিকাৰী বুলি দাবী কৰা লোকসকলৰ DNA পৰীক্ষাও কৰা হৈছিল। তেতিয়া সকলো জল জল পটপট হৈ পৰিছিল। বেনেই মেনেছাৰ যি লষ্ট ট্ৰাইব ইজৰাইলত আছিল, সেই ইজৰাইলৰ বেনেই মেনেছাই হ'ল মিজোৰামত থকা এই উত্তৰাধিকাৰীসকলৰ লোকসকল। সেই বেনেই মেনেছাৰ যি লষ্ট ট্ৰাইব ইজৰাইলৰ, সেইবাবে সেই লোকসকলে ইজৰাইলৰ সৈতে আত্মিক সম্পৰ্ক থকা বুলি ভাবে আৰু সেই আত্মিক সম্পৰ্ক থকাৰ বাবেই মিজোৰাম নিৰ্বাচনত কংগ্ৰেছ হল ঠেকত পৰিব বুলি ভাবে ডাক্তৰ নমল মমিনৰ দৰে বিজেপি নেতাই। নিৰ্বাচন আহি আছে, 7 নৱেম্বৰত ভোটগ্ৰহণ হ'ব, ফলাফল কি হ'ব সেয়া 7 নৱেম্বৰৰ ভোটৰ দিনা থিৰাং হ'ব। কিন্তু ৰাজনীতিত অনুমানৰ সদায় থল থাকে, অনুমান কেতিয়াবা শুদ্ধ হয় কেতিয়াবা হয়তো ভুল হয়, কিন্তু অনুমান কৰা যায়। আৰু ডাক্তৰ নমল মমিনৰ দৰে নেতায়ো এই অনুমান কৰিছে যে এইবাৰ ইজৰাইল আৰু হামাছৰ যুদ্ধৰ প্ৰভাৱ পৰিব মিজোৰাম বিধানসভা নিৰ্বাচনত। সেয়াই হ'ল মিজোৰাম বিধানসভা নিৰ্বাচনৰ সৈতে ইজৰাইল আৰু হামাছৰ যুদ্ধৰ কানেকশ্যন।